এইটো কংগ্ৰেছ দলৰ কথা এতিয়া কংগ্ৰেছ দলৰ এতিয়া মানুহেই নাই ক'ৰ পৰা প্ৰাৰ্থী তালিকা কৰক কেণ্ডিডেটে ভয় খাই আছে নেকি খেলাৰ কাৰণে মোৰ সেনেকুৱাও সন্দেহ হৈছে এলায়েন্স শ্ব' কৰি ল'বলৈ ক'ৰবাত এটাও দল লগ লাগি আমি ভাবিছিলোঁ আমাতকৈ তিনিমাহ আগতে লিষ্ট ওলাই যাব দেখিলোঁ আমিহে ওলালোঁ তেওঁলোক ক'ৰবাত পিছত পৰি থাকিল কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কুট কৰিছে মই বয়কোট কৰা বুলি ক'ম আৰু তেওঁলোকৰ কথা এতিয়া নুশুনে নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব আৰু কিদৰে তেওঁলোকে ভোট বিচাৰি যাব কাকো ৰাখিবই পৰা নাই চব দেখোন বিজেপি মুখী হৈছে ৰাইজে উন্নয়নটো বিচাৰিছে আৰু উন্নয়ন যোনে দিব পাৰে তাৰ লগতে সেই পলিটিকেল পাৰ্টি সেইখন চৰকাৰৰ লগতে সেই নেতাৰ লগত সন্মানৰ ৰাইজ থাকিব তেওঁলোকৰ লগত মানুহ নাই একচুৱেলি কোনো সম্প্ৰদায়ৰ মানুহ অসমৰ জনগণ হ'ল আজি ভাৰতবৰ্ষৰ জনগণ আজি কংগ্ৰেছৰ লগত নাই বা সেইবিলাক অশুভ শক্তিৰ লগত নাই এইটো কংগ্ৰেছ দলৰ কথা এতিয়া কংগ্ৰেছ দলত এতিয়া মানুহেই নাই ক'ৰ পৰা প্ৰাৰ্থী তালিকা কৰোঁ কেণ্ডিডেটে ভয় খাই আছে নেকি খেলাৰ কাৰণে মোৰ সেনেকুৱা সন্দেহ হৈছে এলায়েঞ্চো কৰি ল'ব লাগে ক'ৰবাত এটাও দল লগ লাগি আমি ভাবিছিলোঁ আমাতকৈ তিনিমাহ আগতে লিষ্ট ওলাই যাব দেখিলোঁ আমিহে ওলালোঁ তেওঁলোক ক'ৰবাত পিছত পৰি থাকিল কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কুট কৰিছে মই বয়কুট কৰা বুলি ক'ম আৰু তেওঁলোকৰ কথা এতিয়া নুশুনে নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব আৰু কিদৰে তেওঁলোকে ভোট বিচাৰি যাব কাকো আহিব পৰা নাই চব দেখোন বিজেপি মুখী হৈছে ৰাইজে উন্নয়নটো বিচাৰিছে আৰু উন্নয়ন যোনে দিব পাৰে তাৰ লগতে সেই পলিটিকেল পাৰ্টি সেইখন চৰকাৰৰ লগতে সেই নেতাৰ লগত সন্মানৰ ৰাইজ থাকিব তেওঁলোকৰ লগত মানুহ নাই একচুৱেলি কোনো সম্প্ৰদায়ৰ মানুহ অসমৰ জনগণ হ'ল আজি ভাৰতবৰ্ষৰ জনগণ আজি কংগ্ৰেছৰ লগত নাই বা সেইবিলাক অশুভ শক্তিৰ লগত নাই এইটো কংগ্ৰেছ দলৰ কথা এতিয়া কংগ্ৰেছ দলত এতিয়া মানুহেই নাই ক'ৰ পৰা প্ৰাৰ্থী তালিকা কৰোঁ কেণ্ডিডেটে ভয় খাই আছে নেকি খেলাৰ কাৰণে মোৰ সেনেকুৱা সন্দেহ হৈছে এলায়েঞ্চ শ্ব' কৰি ল'বলৈ ক'ৰবাত দল লগ লাগি আমি ভাবিছিলোঁ আমাতকৈ তিনিমাহ আগতে লিষ্ট ওলাই যাব দেখিলোঁ আমিহে ওলালোঁ কিয়নো ক'ৰবাত পিছত পৰি থাকিল কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কুট কৰিছে মই বয়কুট কৰা বুলি ক'ম আৰু তেওঁলোকৰ কথা এতিয়া নুশুনে নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব আৰু কিদৰে তেওঁলোকে ভোট বিচাৰি যাব কাকো আহিবই পৰা নাই চব দেখোন বিজেপি মুখী হৈছে ৰাইজে উন্নয়নটো বিচাৰিছে আৰু উন্নয়ন যোনে দিব পাৰে তাৰ লগতে সেই পলিটিকেল পাৰ্টি সেইখন চৰকাৰৰ লগতে সেই নেতাৰ লগত সন্মানৰ ৰাইজ থাকিব তেওঁলোকৰ লগত মানুহ নাই একচুৱেলি কোনো সম্প্ৰদায়ৰ মানুহ অসমৰ জনগণ হ'ল আজি ভাৰতবৰ্ষৰ জনগণ আজি কংগ্ৰেছৰ লগত নাই বা সেইবিলাক অশুভ শক্তিৰ লগত নাই এইটো কংগ্ৰেছ দলৰ কথা এতিয়া কংগ্ৰেছ দলত এতিয়া মানুহেই নাই ক'ৰ পৰা প্ৰাৰ্থী তালিকা কৰোঁ কেণ্ডিডেটে ভয় খাই আছে নেকি খেলাৰ কাৰণে মোৰ সেনেকুৱা সন্দেহ হৈছে এলায়েঞ্চ শ্ব' কৰিলে বোলে ক'ৰবাত এটাও দল লগ লাগি আমি ভাবিছিলোঁ আমাতকৈ তিনিমাহ আগতে লিষ্ট ওলাই যাব কিন্তু দেখিলোঁ আমিহে ওলালোঁ তেওঁলোক ক'ৰবাত পিছত পৰি থাকিল কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কুট কৰিছে মই বয়কুট কৰা বুলি ক'ম আৰু তেওঁলোকৰ কথা এতিয়া নুশুনে নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব আৰু কিদৰে তেওঁলোকে ভোট বিচাৰি যাব কাকো আহিব পৰা নাই চব দেখোন বিজেপি মুখী হৈছে ৰাইজে উন্নয়নটো বিচাৰিছে আৰু উন্নয়ন যোনে দিব পাৰে তাৰ লগতে সেই পলিটিকেল পাৰ্টি সেইখন চৰকাৰৰ লগতে সেই নেতাৰ লগত সন্মানৰ ৰাইজ থাকিব তেওঁলোকৰ লগত মানুহ নাই একচুৱেলি কোনো সম্প্ৰদায়ৰ মানুহ অসমৰ জনগণ হ'ল আজি ভাৰতবৰ্ষৰ জনগণ আজি কংগ্ৰেছৰ লগত নাই বা সেইবিলাক অশুভ শক্তিৰ লগত নাই